কিমাননো কম, কিমাননো শুনিব পৰকীয়া প্ৰেমৰ কাহিনী। ঘৰ সংসাৰ এৰি পলাইছে এগৰাকীৰ পিছত আনগৰাকী বোৱাৰী। এইবাৰ জৰিয়াত ঘটিছে অনুৰূপ কাহিনী। চাৰি সন্তানৰ পিতৃৰ সৈতে পলাল দুই সন্তানৰ মাতৃ। প্ৰেমত ফুলে শতদল, প্ৰেমত ঘূৰে ভূমণ্ডল, আৰু এই প্ৰেমৰ বাবে এতিয়া প্ৰায় পৰিয়ালতে গৃহকন্দল। গৃহকন্দল লগাৰো কথা, বৰ্তমান যুৱতীতকৈ যেন বোৱাৰীৰহে বেছিকৈ চলিছে প্ৰেমলীলা। এইজন জুৰিয়াৰ দক্ষিণ খাটোৱালৰ বাবুল হুছেইন। 15 বছৰ পূৰ্বে ঢিংবৰি চাপৰিৰ এগৰাকী যুৱতীৰ সৈতে গঢ়িছিল সুখৰ সংসাৰ। দুয়োৰে আছে দুটা সন্তানো, কিন্তু আমোৱালে। 15 বছৰে সংসাৰ কৰি স্বামী বাবুল হুছেইনক যেন আমোৱালে পত্নী। দিনৰ দিনটো স্বামী কামত ব্যস্ত থাকে, সেই সুযোগতে পত্নীয়ে পৰপুৰুষৰ সৈতে প্ৰেমত মজগুল থাকে। দিনৰ পাছত দিন বাগৰিল, স্বামীৰ অগচুৰে পত্নীৰ প্ৰেম চলিয়েই থাকিল। এখব দুখবকৈ দুয়োৰে প্ৰেম গাঢ় হৈ আহিল আৰু অৱশেষত পলাল। স্বামী সন্তানৰ কথা নাভাবি দুমাহ পূৰ্বে প্ৰেমিক তথা চাৰি সন্তানৰ পিতৃৰ সৈতে পলাল পত্নী। লৈ গ'ল এটি সন্তান, স্বামীৰ টকা পইচা। এতিয়া পত্নীক বিচাৰি স্বামীৰ হাহাকাৰ। যিকোনো প্ৰকাৰে লাগে এতিয়া পত্নীক। কাক চাপিছে আৰক্ষীৰ? মোৰ নাম বাবুল হুছেইন। 15 বছৰ ধৰি হৰি দেখা তোমাৰ বিয়া কৰিছে। এটা বছৰ সংসাৰী বালা কৰি চলি আছে। তে 3-4 মাহ ধৰি সৰু বাচ্চাৰ লৈ নাই গৈছে। টেহা পইচাটো যা আছিল, এই টেহা পইচাটো লৈ আৰু ভাগছে। আমি বুঝতে পাইছি না হৰি দেখা তো কোনো আছে। ক'ত বিয়া পাতিছিলে? জুৰিয়া আমতলা। আমাৰ বাচ্চাৰা মাল লগৰে আছে, আমি কাম কাজ কৰি চলি। থানা জানালি দিলাম, আনহাৰা এতিয়া উৰ্ফত দিলাম, এতিয়া বিচাৰ কৰি দিব। ইপিনে মাতৃ পলোৱাৰ পাছত মাতৃৰ মৰমৰ পৰা বঞ্চিত হৈছে সন্তান। সন্তানৰ আহ্বান, মা তুমি ক'ত আছা? মই কান্দি আছোঁ, মোক কোনে চাব, কোনে খুৱাব? আমা কৈ আমি কান্দা আছিল, জানি শুনি লৈ আহিলো আৰু চালাইয়া। আব্বা যদি বিয়া পাতে আমাৰ ৰাখতো না, ই কেচকে লৈব, আঙুৰে দেখতো না, গোচল কৰাইতো না, খাৱাইতো না, পিন্ধাইতো না। এনেদৰে পিতৃ মাতৃৰ পৰকীয়া প্ৰেমৰ ফলত কলিতে মৰহি যোৱা উপক্ৰম হৈছে বহু সন্তানৰ জীৱন। গতিকে খন্তেক সুখৰ বাবে নিজৰ সন্তানৰ জীৱনটোক মৰহিবলৈ নিদিব। সকলোৱে এবাৰ হ'লেও নিজৰ সন্তানৰ কথা চিন্তা কৰক। জুৰিয়াৰ পৰা সাদ্দাম হুছেইন, অসম লাইভ 24।